मन में बहुत दुख लगता है जितना बार्गेनिंग में ही होता है আমি এতিয়া উড়িষাত ফুৰিব ওলাইছো অলপমান ক'ত যাও কি যাও নাজানো পিছফালে সকলোবোৰ হাই কৈ দিয়া হাই পিআরডি ক্যাম্প অর্থাৎ ফ্রি রিপাবলিক ডে ক্যাম্প যেহেতু আমার ভুবনেশ্বর উড়িষাত হয়েছিলে আর সেইভাবে আমি অলপমান ফুরবলে সুযোগ পাইছিলো। আজি আপনার মূল ক্যামেরাত বন্দী করে রখা কিছু দৃশ্য দেখাবলে চেষ্টা করেছো, আসুন চাও। ইয়া দেখিছে আপোনালোকে কি সুন্দৰ, ৱাও। বেছি সুন্দৰ ধন্যবাদ প্রিয়ারডি ক্যাম্প, ধন্যবাদ এনএসএস। আসলতে মই এখিনি সুযোগ পাইছো কেবল এনএসএসৰ বাবে, ন্যাশনাল সার্ভিস স্কিমত মই আছো আৰু সেইটোৰ থ্রুদি মই প্রিয়ারডি ক্যাম্প আহিবলৈ সুযোগ পাইছিলোঁ। আৰু আজি চাওক প্রিয়ারডি ক্যাম্প গৈ মই এনেকৈ ভুবনেশ্বৰ ফুৰিবলৈ পাৰিছোঁ। আৰু আপোনালোকেও নিশ্চয় এবছৰত এবাৰ হ'লেও ফুৰিব আহিব লাগে। ইমান সুন্দৰ সুন্দৰ ঠাই, ইমান সুন্দৰ সুন্দৰ জেগা আপোনালোকে দেখা পাব, আপোনালোকৰ নিজৰে মনটো ভাল লাগিব। আৰু আচলতে নিজক অলপমান সময় দিয়াটো অতিকৈ প্ৰয়োজন। আৰু এতিয়া আমি খাবলৈ গৈ আছোঁ, সকলোৰে ইমান বেছি ভোকে ভোক লাগিছে। কেনেকুৱা অনুভৱ হৈছে আপোনালোকৰ বাৰু? ৱাও, নকওঁ আৰু। কেনেকুৱা লাগিছে ক'বলৈ ভাষা নাই, ওচৰতে দেখিছোঁ। খুবেই এটা সুন্দৰ মুহূৰ্ত আমি পাৰ কৰি আছোঁ সকলোৱে। কালি আকৌ আমি অসমলৈ ঘূৰি যাম, বহুত মিছ কৰিম সকলোকে, আৰু এই সময়বোৰ আচলতে বেছিকৈ মিছ কৰিম। আৰু আমাৰ লাগ কিন্তু ন বহুত বহুত বহুতে বেছিয়ে ভাল, মানে কি ক'ম আৰু, বহুত ভাল। ওচৰৰ পৰা দেখিবলৈ পাইছোঁ সাগৰ, বংগোপসাগৰ, চব কি কি আছে আমি এতিয়া বিচাৰি ফুৰিছোঁ। ইয়াতো আইচক্ৰীম চাগে, মেবি আইচক্ৰীম আৰম্ভ হৈছে আৰু লাহেকৈ খোৱা বস্তুবোৰ। আইচক্ৰীম আমাক খোৱা মানে চেনেলৰ মালিকে আইচক্ৰীম এনেকুৱা পাই যাম আমি এতিয়া খানা বস্তু। আমি এতিয়া কি খাম, ধুনীয়া ধুনীয়া গোন্ধাই আছে, একদম বিৰাট ধুনীয়া গোন্ধাই আছে। আৰম্ভ হৈ গ'ল আৰু ফুডছ, চি বীচৰ কাষত যি খানা, এয়া দেখিছে আপোনালোকে নিশ্চয়, এয়া ষ্টাৰ্ট হৈ গ'ল। ৱাও, বহুত আগতে দোকানখিনি কি পাৰ হৈ গ'লে, কি কৰা এইটো যোৱানে?
ওই কি খাবা কি আছে খানা মে ৱাও ভেৰি নাইচ কি কবা ভাস্কৰ দা কুছ বোলো স্প্রিং রোল খাই আছো কি খাবা স্প্রিং রোল ও ৱাও কি হয় এটো এইটো আছে এটা সুতা ট্রাই কৰি আছো আচ্ছা বঢ়িয়া ইয়ে প্রন লেগ পিস পুরি কিয়া বল পুরি পিএফসি পিএফসি পুরি ফ্রাইড চিকেন মনে বহুত দুখ লাগতা হয় যেতিয়া বার্গেনিং মে হি হতা হয় এসে নেই করতা হয় দে একদম সচাকে নেই করতা হয় এনেকুৱা মাছ দেখিছেনে বাৰু ৰাইজে বেলেগ বেলেগ ধৰণৰ মাছ কৰিম স্যাৰ ভাইয়া কিয় কিয় ফিছ হে থা বা দিয়ে ओके देन ये सब बोलिए बहुत प्रकार तो फीस है हाँ एक घंटा लगेगा बोलने के लिए हाँ अच्छा कहाँ से लाते हो आप ये सब समुद्र से आता है अच्छा कैसा कैसा मास्टर एक फ्रॉम यार पर मोड़ तो वीडियो करा सकते हैं এটা কি আছে দশটা লেগ আছে তিনটা চকু আছে বহুত টেস্টি আছে খালো তুমি খালা ও রাম সারেও খালা সারে পাঁচ কিন্তু ও স্যার আপনি একটু দিয়াছুন ও এটা ক্রেব দিস ইজ ভেরি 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 টেস্টি ওকে তো এই টেস্টি টেস্টি কাঁকড়া যারা খেতে চান আপনারা সবাই ছুটে আসুন আমাদের পুরী সমুদ্র সৈকতে পুরী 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 এখানে রয়েছে আরো বিভিন্ন রকমের মাছ রয়েছে আমাদের বিভিন্ন রকমের আমি সব মাছ কেসা টেস্ট আচ্ছা খুব কম খাই আমি ওড়িশার আহি টমটম উঠিছো রে না ধুনিয়া বট ধুনিয়া ঠান্ডা ঠান্ডা কি কম বুলি ভাবিছা আৰু আমাৰ কেম্পটোৰ বিষয়ে আজি কি কবা উজ্জ্বল কি কবা নোকোৱা ন ভাল লাগে
বহুত মিস কৰিম সকলোকে আমি আছে নেকি যাই মই এনেক সময় লৈ কেতিয়া নাহে সেনকোছৰ মানে ভিডিঅ' খিনি মোক দি দিবা এইটোৱে মোৰ লাষ্ট উইচ বহুত বঢ়িয়া লাগিছে আৰু মানে স্পেনীৰ ডান্সখিনি বহুত বঢ়িয়া কৰিছে আৰু আমাৰ মানে গোটেইখিনি মানুহ আমাৰ অসমৰ যিখিনি টীম আছিলে মানে বহুত বঢ়িয়া পাৰফৰ্মেঞ্চ দিলে আৰু আমি মানে আশা কৰোঁ যে মানে অহা দিনত মানে আমি একেলগতে থাকিম একেলগতে মানে এনেকৈ ফূৰ্তি কৰিম ঠিক আছে আমি কালিতো ইয়াৰ পৰা ওলাই যাম ইয়াৰ পিছত মানে যি দিনৰ ঘৰতে যাম কিন্তু মানে আমাৰ পৃথিৱীটো গোল হয় ৰাউণ্ড হয় সেইকাৰণে মই আশা কৰিছোঁ যে অহা দিনত মানে আমি একেলগে আৰু এটা বাৰ লগ পাম এনেই এনজয় কৰিম থেংক ইউ ভেৰি মাছ থেংক ইউ শুভাংকৰ চে সামথিং থেংক ইউ চ' মাছ বহুত এটা ডাঙৰ এটা আমি এটা অনুভৱ এটা পাইছোঁ আমি আৰু তাৰ লগত আমি আমাৰ যিমান আমাৰ ফুটবল ভলেণ্টিয়াৰ্ছ আমি অসমৰ নিৰ্বাচন কৰিবৰ কাৰণে আহিছিলোঁ অসমৰ টেলেণ্টৰ পৰা আমি বহুত কিবা আমি জানিছোঁ বহুত কিবা শিকিছোঁ বহুতৰ কাৰণে মত দিছোঁ আৰু বহুত আমি জানিছিলোঁ গতিকে কি আৰু আমাৰতো বহুত মানে ভাল থেংক ইউ হয়তো মানে আমাৰ বহুত মানে যিমান আছে আমাৰ সকলো তোমাকো আমাৰ মানে শুভকামনা থাকিল আমাৰ বেষ্ট উইচেছ থাকিল তুমি যাতে আগন্তুক দিনত 25 ডিচেম্বৰ যাতে তুমি যোনটো কষ্ট কৰিছা সেইটো যাতে ফলাফল ভাল হয় আৰু সকলো যোনটো কষ্ট কৰিছে সেইটো যাতে ভাল হয় ভগৱান যাতে সকলোকে মংগল কৰক আমি যাতে এনেকুৱা যাতে আগো যাতে মানে সকলো কাৰণে এইটো যাতে লাষ্ট এনএছএছ কেম্প হৈ যাতে মানে আৰু যাতে সকলোৱে যাতে ডাঙৰ ডাঙৰ এনএছএছ কেম্পক আমাৰ ইণ্টাৰনেশ্যনেল কেম্পক সজাগ কৰিব পাৰে সেইটো মই প্ৰভু জগন্নাথৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ থেংক ইউ চ' মাছ মানে চিকেন এইটো আমি 31 অক্টোবৰত আমাৰ দেশৰ লৌহ পুৰুষ আমিক চৰ্দাৰ বল্লভ ভাই পেটেল জি দা ফাৰ্ষ্ট ডেপুটি প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া দা ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া আমি তেখেতক অতি শ্ৰদ্ধাঞ্জলি দিবলৈ কাৰণে আমাৰ নন্দমূৰ্তি ডাঙৰীয়া যোনটো গুজৰাটত তিনিব ফুট যে মূৰ্তি বনাইছে সেইটোক শ্ৰদ্ধাঞ্জলি দিবলৈ কাৰণে আজিৰ পৰা 2 বছৰ আগত আমাৰ ভাৰত চৰকাৰে এইটো বহুত বহুত ধন্যবাদ কিবা কিবা ক'বা কোৱা তুমি কোৱা বৰ ধুনীয়া হৈছে কেম্পটো বৰ ধুনীয়াকৈ গৈছে আমাৰ ভুৱনেশ্বৰ চবেই ভাল পাৰফৰ্মেঞ্চ কৰিছে তুমিও স্পেনে ভাল কৰিছা ভালদৰে অসমৰ এনেকুৱা টেলেণ্ট আহিছে বহুত ভাল লাগিছে ভালকৈ চাওঁ উইচ ইউ এ গ্ৰেট ফিউচাৰ আহে থেংক ইউ চাওঁ বেমাৰ হৈ আছে অঁ নাই চাওঁ টোপনি পাৰিলি নেকি এইটো টোপনি কটাই যে ইমান সোনকালে হাগৰিকা বা হেৰি নাই কি কবা কৈছো বলিয়ে ফ্ৰেণ্ড পালোঁ বহুত ভাল লাগিছে